দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ যোৰহাটলৈ আগমনক লৈ যুদ্ধকালীন প্ৰস্তুতি চলিছে যোৰহাটত। প্ৰধানমন্ত্ৰী ভ্ৰমণৰ বাবে যোৰহাটলৈ আগমন ঘটিব ৰাজ্যৰ প্ৰায় সকলো মন্ত্ৰী সাংসদৰ। এই বিশাল আয়োজনৰ তদাৰক কৰিবলৈ তথা চৰকাৰী কাৰ্যসূচীসমূহৰ বাবে যোৰহাটলৈ আহিব বহু শীৰ্ষ আমোলা তথা আৰক্ষী বিষয়া। ইয়াৰ বাবে যোৰহাট জিলা প্ৰশাসনে ইতিমধ্যে বুক কৰিছে যোৰহাটৰ সকলো হোটেল, ৰিজৰ্ট, লজ তথা গেষ্ট হাউচ। প্ৰায় 800 কোঠা ইতিমধ্যে বুক কৰিছে যোৰহাট জিলা প্ৰশাসনে। 7 মাৰ্চৰ পৰা 10 মাৰ্চলৈকে বুক কৰা হৈছে হোটেলৰ কোঠাসমূহ। আমাৰ গোটেই ৰুমখিনি লাগে, কিন্তু আমাৰ প্ৰাইভেট কিচেন বুকিং আছিলে কাৰণে 12টা ৰুমৰ 8টা ৰুম দিব পাৰি। হোটেল হেৰিটেজৰ গোটেইখিনি ৰুমে প্ৰায় বুকিং কৰিছে, গোটেইখিনি 28 ৰুম 22 সামথিং কৰিছে আৰু। আমাৰো বৰ্তমান 31টা ৰুম আছে অলৰেডি, আপোনাৰ 7, 8, 9, 10 আপোনাৰ কমপ্লিটলি বুক কৰিছে মোদীজী আহিবৰ বাবে। আপোনাৰ কিংডম পেলেচ আমি ছাৰক কৈছোঁ, ডিষ্ট্ৰিক্টক যিমান পাৰোঁ সহায় কৰিম আমাৰ পিনৰ পৰা। চৰকাৰৰ শীৰ্ষ আমোলা আৰক্ষী বিষয়াসকলৰ উপৰিও প্ৰধানমন্ত্ৰীৰ লগত আহিব বিশেষ নিৰাপত্তাৰক্ষীৰ লগতে প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়ৰ বিষয়াৰ এটা বৃহৎ দল। দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে নৈশ স্থাপন কৰিব লগা যোৰহাট আৱৰ্ত ভৱনৰ বহু কোঠা নতুনকৈ নিৰ্মাণ কৰা হৈছে। প্ৰধানমন্ত্ৰীৰ বাবে নতুন ৰূপত নিৰ্মাণ কৰি থকা হৈছে আৱৰ্ত ভৱনৰ বিশেষ কথা। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী 8 মাৰ্চত যোৰহাটৰ বিমানবন্দৰত অৱতৰণ কৰাৰ পিছতেই কাজিৰঙালৈ যাব। 8 মাৰ্চক কাজিৰঙাত থকাৰ বিপৰীতে 9 মাৰ্চত যোৰহাট আৱৰ্ত ভৱনত নৈশ স্থাপন কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে। অহা 8 তাৰিখে আবেলি প্ৰধানমন্ত্ৰী ডাঙৰীয়া আমাৰ ৰয়া বিমানবন্দৰত উপস্থিত হ'ব। তাৰ পৰা তেখেত কাজিৰঙালৈকে যাব, কাজিৰঙাত নৈশ যাপন কৰিব। 9 তাৰিখে ৰাতিপুৱা প্ৰধানমন্ত্ৰী ডাঙৰীয়াই কাজিৰঙাত জীপ চাফাৰী আৰু হাতী চাফাৰী কৰিব। তাৰ পাছত তেখেতে অৰুণাচললৈ যাব, অৰুণাচললৈ আহি আমাৰ লাচিতৰ প্ৰতিমূৰ্তি ৰাইজৰ কাৰণে উচৰ্গা কৰিব। মেলেং মেটেলি তাৰ বিশাল সভাখনত ৰাইজক সম্বোধন কৰিব আৰু ৰাতি আমাৰ যোৰহাট চাৰ্কিট হাউচত তেখেতে নৈশ যাপন কৰিব। ইফালে সুৰক্ষাৰ ক্ষেত্ৰতো তন্নতন্নকৈ নিৰীক্ষণ কৰি আৰক্ষী প্ৰশাসনে গঢ়ি তুলিছে নিৰাপত্তা বিহু।